লালদু হোমা মিজোরামৰ পৰৱৰ্তী সম্ভাব্য মুখ্যমন্ত্ৰী। ৰাষ্ট্ৰীয়তাবাদৰ ভয়ংকৰ আগ্ৰাসনৰ মাজতে মিজোৰামত উৰুৱালে আঞ্চলিকতাবাদৰ বিজয় ধজ্জা। এসময়ত ইন্দিৰা গান্ধীৰ নিৰাপত্তাৰ দায়িত্বৰ পৰা এতিয়া মিজোৰামৰ সম্ভাব্য মুখ্যমন্ত্ৰীলৈ 73 বছৰীয়া লালদু হোমাৰ আছে এক অনন্য পৰিচয়। ভাৰতীয় আৰক্ষী সেৱাৰ প্ৰাক্তন বিষয়া লালদু হোমাই চেৰচিপ সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা আগবঢ়াই 2982টা ভোটত বিজয় সাব্যস্ত কৰে। ইয়াৰ পিছতে চৰ্চিত হৈ পৰিছে আৰক্ষী বিষয়াৰ পৰা ৰাজনীতিবিদলৈ পৰিণত হোৱা লালদু হোমা। উল্লেখ্য যে লালদু হোমাই IPS বিষয়া হিচাপে কৰ্মজীৱন আৰম্ভ কৰি গুৱাহাটীত প্ৰথমে কাৰ্যনিৰ্বাহ কৰিছিল। ইয়াৰ পিছতে তেওঁ নতুন দিল্লীত তদানীন্তন প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধীৰ নিৰাপত্তাৰ মুৰব্বী হিচাপে দায়িত্ব গ্ৰহণ কৰিছিল। ইফালে ৰাজনীতিত প্ৰৱেশ কৰাৰ পিছত 1984 চনত তেওঁ কংগ্ৰেছৰ পৰা টিকট লাভ কৰি লোকসভা নিৰ্বাচনত অৱতীৰ্ণ হয় আৰু বিজয় সাব্যস্ত কৰে। কিন্তু সাংসদ হিচাপে কাৰ্যনিৰ্বাহ কৰি থকাৰ সময়তে কংগ্ৰেছ দল ত্যাগ কৰে লালদু হোমাই। ইয়াৰ ফলস্বৰূপে তেওঁক সংসদৰ পৰা অযোগ্য ঘোষণা কৰা হয়। 1988 চনত সাংসদ পদ খাৰিজ হোৱাৰ পিছত ৰাষ্ট্ৰীয় ৰাজনীতি এৰি আঞ্চলিক ৰাজনীতি আৰম্ভ কৰে লালদু হোমাই। দল ত্যাগ বিৰোধী আইনৰ আধাৰত সাংসদ পদ খাৰিজ হোৱা প্ৰথমজন সাংসদ হিচাপে পৰিগণিত হয় লালদু হোমা। সোমবাৰে ঘোষিত হৈছিল মিজোৰাম বিধানসভা নিৰ্বাচনৰ ফলাফল। চমকপ্ৰদ উত্থান ঘটাই ৰাজ্যখনৰ ক্ষমতা দখল কৰিছিল জোৰাম পিপলছ মুভমেণ্টে। মুঠ 40খন আসনৰ ভিতৰত লালদু হোমান নেতৃত্বাধীন ZPMএ 27খন আসনত বিজয় সাব্যস্ত কৰে। ZPMৰ চুনামিত বিধ্বস্ত হোৱা জোৰামথাংগা নেতৃত্বাধীন মিজোৰাম নেশ্যনেল ফ্ৰণ্টে মাত্ৰ 10খন আসনতে সীমাবদ্ধ থাকিল। এই জয়ৰ পিছত মঙলবাৰ বা বুধবাৰে চৰকাৰ গঠনৰ বাবে ৰাজ্যপালক সাক্ষাৎ কৰিব বুলি জানিবলৈ দিছে ZPMৰ মুখ্যমন্ত্ৰী পদৰ প্ৰাৰ্থী লালদু হোমাই। নিৰংকুশ সংখ্যাগৰিষ্ঠতা লাভ কৰা ZPMএ স্বতন্ত্ৰভাৱে চৰকাৰ গঠন কৰিব বুলি নিশ্চিত কৰি লালদু হোমাই কোনো এটা ৰাষ্ট্ৰীয় দলৰ সৈতে নিৰ্বাচনোত্তৰ মিত্ৰতা গঢ়ি নুতুলে বুলি ঘোষণা কৰিছে। লালদু হোমাই এই ঘোষণা কৰিছে যদিও বিজেপিৰ তৰফৰ পৰা মিত্ৰতাৰ ক্ষেত্ৰত হেঁচা অহা বুলি এক সূত্ৰৰ পৰা জানিব পৰা গৈছে। বিজেপিৰ প্ৰচণ্ড হেঁচাত পৰিছে ZPMৰ নেতৃত্ব। কেন্দ্ৰৰ সহায় অবিহনে ৰাজ্যত এসপ্তাহো টিকিব নোৱাৰাৰ আশংকাত ZPM। কিন্তু এই হেঁচাৰ পাছতো যদি ZPMএ মিত্ৰতাত নাথাকি অকলেই আঞ্চলিকতাবাদৰ ভাৱধাৰা অক্ষুণ্ণ ৰাখি চৰকাৰ গঠন কৰে, তেন্তে সি হ'ব এক অনাকাংক্ষিত ইতিহাস। ভিডিঅ' এডিটৰ ৱাৰী সহযোগত নিউজ ডেস্ক ৰিপৰ্ট নৰ্থ ইষ্ট নাও।